নমস্কাৰ, ৰিঞ্জুমণিছ কিচ্ছেনলৈ মই পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে খুবেই এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ। সন্ধিয়া চাহকাপৰ লগত খাব পৰাকৈ বন্ধাকবি দি বনোৱা আলু টিক্কি ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে যদি বনোৱা নাই পৰা বনাই চাব পাৰিব, ৰেচিপিটো শেষৰলৈকে চাই যাব। তেনেহ'লে আহকচোন, বেছি দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। ৰেচিপিটো বনাবৰ কাৰণে মই মিডিয়াম চাইজৰ আলু দুটা ভালকৈ সিজাকৈ বইল কৰি ল'লোঁ। এইধৰণে বইল কৰি ল'ব। এতিয়া মই প্লেট এখন লৈ লৈছোঁ। এতিয়া মই বইল কৰি থোৱা আলুকেইটা এইদৰে ৰুকি ল'ম। আপোনালোকে ইচ্ছা কৰিলে পিটিকিও ল'ব পাৰে। মই কিন্তু এইদৰে ৰুকি লৈছোঁ, তেতিয়া খুব ধুনীয়াকৈ মিহি হৈ যায়, তেতিয়া গোটা গোটা হৈ নাথাকে। সেয়া চাওক, মই এইদৰে সকলোখিনি ভালকৈ ৰুকি ল'লোঁ। এতিয়া মই বন্ধাকবি এটা লৈ লৈছোঁ। এতিয়া মই বন্ধাকবিটো ভালকৈ ধুই কাটি ল'ম। সেয়া চাওক, মই বন্ধাকবি এফাল এইদৰে কাটি ল'লোঁ। এইধৰণে কাটি ল'ব। এতিয়া মই বাউল এটা লৈ লৈছোঁ। কাটি থোৱা বন্ধাকবিখিনি ইয়াতে ঢালি দিছোঁ। মিডিয়াম চাইজৰ দুটা পিঁয়াজ সৰু সৰুকৈ কাটি ইয়াতে দি দিছোঁ। লগতে নৰসিংহৰ পাতকেইখিলামান এইদৰে সৰুকৈ কাটি ইয়াতে দি দিছোঁ। জলকীয়া চাৰিটা সৰু সৰুকৈ কাটি ইয়াতে দি দিছোঁ। আপোনালোকে জ্বলাটো নিজৰ হিচাপত কম বেছিকৈ দিব পাৰে। খুন্দি লোৱা আধা চামুচ লগতে চিলি ফ্লেক্স এচামুচ ইয়াতে দি দিছোঁ। আধা চামুচ ইয়াতে নিমখ দিছোঁ, লগতে আধা চামুচ ইয়াতে হালধি পাউডাৰ দিছোঁ। এচামুচ ইয়াতে ৰেড চিলি পাউডাৰ ইয়াতে দি দিছোঁ। এচামুচ ধনিয়া পাউডাৰ দিছোঁ। আধা চামুচ ইয়াতে জিৰা পাউডাৰ দিছোঁ। লগতে পাঁচটা মচলা ইয়াতে আধা চামুচ ইয়াতে দি দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে মচলাসমূহ নিজৰ মন পচন্দ অনুযায়ী ইয়াতে দিব পাৰিব। এতিয়া মই হাতেৰে এইদৰে ভালকৈ মোহাৰি এইদৰে মিক্স কৰি লৈছোঁ। এইদৰে ভালকৈ মিক্স কৰি ল'ব। সেয়া চাওক, মই সকলোখিনি ভালকৈ মিক্স কৰি ল'লোঁ। এতিয়া মই আলুখিনি ইয়াতে দি দিছোঁ। এতিয়া মই ইয়াতে পিঠাগুড়ি দি দিম। এয়া মই ডাঙৰ চামুচেৰে চাৰি চামুচৰ জোখাৰে ইয়াতে পিঠাগুড়ি দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াত কৰ্ণফ্ল'ৰ দিব পাৰে, কিন্তু পিঠাগুড়ি দিলে ক্ৰিস্পি হ'ব। এতিয়া মই সকলোখিনি ভালকৈ এইদৰে সানি লৈছোঁ। এইদৰে ভালকৈ সানি ল'ব। সেয়া চাওক, মই এইদৰে ভালকৈ সানি ল'লোঁ। এইদৰে ভালকৈ সানি ল'ব। এতিয়া মই হাতত এইদৰে ৰিফাইন তেল অকণমান এইদৰে সানি লৈছোঁ, তেতিয়া হাতত লাগি নধৰে। এইদৰে চামুচেৰে মই জোখ এটা লৈ লৈছোঁ। এইদৰে মই বন্ধাকবি দি বনোৱা আলু টিক্কিকেইটা এইদৰে বনাই লৈছোঁ। এইদৰে বনাই ল'ব। এইদৰে গোল কৰি অকণমান হেঁচি দিব। এতিয়া মই প্লেটত থৈ গৈছোঁ। আৰু এটা মই আপোনালোকক বনাই দেখাইছোঁ। এইদৰে চামুচেৰে লৈ ল'ব, এইদৰে লাহেকৈ গোল কৰি ল'ব। এয়া দেখিছেন, এইদৰে গোল কৰি ল'ব, এইদৰে লাহেকৈ হেঁচি দিব। এয়া দেখিছেনে, আৰু এটা ৰেডি হৈ গ'ল। এইদৰে মই সকলোখিনি বনাই ল'ম। আনফালে মই গেছত পেন এখন বহাই ৰিফাইন তেল অকণমান গৰম হ'বলৈ দিছিলোঁ। তেলখিনি গৰম হ'ল। এইদৰে মই বন্ধাকবি দি বনোৱা আলু টিক্কিকেইটা এইদৰে তেলত দি গৈছোঁ। এইদৰে তেলত দি যাব। গেছৰ ফ্লেমটো মই মিডিয়ামত ৰাখিছোঁ। এইদৰে মিডিয়ামত ৰাখি আলু টিক্কিখিনি ভালকৈ সিজাই ল'ব। এইদৰে মই লাহেকৈ লুটিয়াই দিছোঁ। এইদৰে লাহেকৈ লুটি দিব যাতে দুয়োটাই ছাইড ভালকৈ সিজি যায়। এইদৰে যদি বন্ধাকবি দি আলু টিক্কিকেইটা বনাই খাবলৈ বহুতেই টেষ্টি হয়। আপোনালোকে যিসকলে এতিয়ালৈকে এইধৰণে বন্ধাকবি দি আলু টিক্কি বনোৱা নাই, এবাৰ বনাই চাব, খাই বহুত বেছি ভাল পাব। এয়া দেখিছেনে, আলু টিক্কিকেইটা ৰঙচুৱা হ'ল আৰু ভালকৈ সিজিলে। এতিয়া মই লাহেকৈ নমাই লৈছোঁ। এইদৰে লাহেকৈ নমাই ল'ব। এইদৰে মই সকলোখিনি আলু টিক্কি এইদৰে নমাই লৈছোঁ। এইদৰে বনালে খুবেই মচমচীয়া হয়। আপোনালোকে যিসকলে এতিয়ালৈকে এইধৰণে বনোৱা নাই, এবাৰ বনাই চাব, খাই বহুত বেছি ভাল পাব। আজিৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে, প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।